Hello, good morning friends. Welcome to my channel Laluk Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে মানধনিয়াৰ চাটনি। আৰু আজি মই মানধনিয়াৰ চাটনি পটাত পিছি বনাইছো। গতিকে আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। এয়া মই মানধনিয়া লৈছো, লগতে লৈছো আদা অকনমান লৈছো আধা ইঞ্চি মান আৰু নহৰু লৈছো 4-5 ফুটামান, জলকীয়া লৈছো 4টা আৰু নেমু লৈছো 2। আজি মই মানধনিয়াৰ চাটনি বনাম। গতিকে এইখিনি সামগ্ৰীখিনি প্ৰথমতে মই লৈ ললো আৰু এই চাটনিখিনি মই আজি পটাত পিছি লম। আৰু পটাত এইটো কাৰণে পিছিম যে গ্ৰাইণ্ডাৰত পিছিলে যেটো টেষ্ট হয় তাতকৈ পটাত পিছিলে বেছি টেষ্টি হয়। গতিকে মই আজি আপোনালোকক পটাত পিছি দেখুৱাম। এয়া মই পটাখন লৈছো, পটাখন ধুই সফা কৰি লৈছো আৰু এয়া প্ৰথমতে মই মানধনিয়াখিনি পিছি লম। এয়া এতিয়া মোৰ মানধনিয়া পাতখিনি পিছি হৈ গ'ল আৰু এতিয়া ইয়াতে পিছিম এতিয়া মই আদা আৰু নহৰুখিনি। এতিয়া দি দিম মই কেঁচা জলকীয়াখিনি। এয়া মোৰ এতিয়া চাটনিখিনি পিছি ৰেডি হৈ গ'ল আৰু এতিয়া মই বাটি এটাত উলিয়াই ল'ম। এয়া এতিয়া মোৰ চাটনিখিনি পটাৰ পৰা বাটিত লৈ ললো। পটাৰ পৰা বাটিত কিন্তু মই নিজে নাই, মই মাক কৈ পেলাইনে বাটিত লৈ লৈছো কাৰণ মোৰ জলকীয়া বিৰাট হাত পুৰে, সেইটো কাৰণে মই হাতেৰে নুচুলো। আপোনালোকে যদি চুব পাৰে চুব, নহলে চামুচে উলিয়াই ল'ব। আৰু এতিয়া মই ইয়াত এড কৰিম নেমু। এতিয়া মোৰ ইয়াত নেমু এড কৰি হৈ গ'ল আৰু এতিয়া মই দিম সোৱাদ অনুসৰি নিমখ। আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি ল'ম। এয়া মোৰ এতিয়া চাটনি ৰেডি হৈ গ'ল আৰু আপোনালোকে এনেকৈ পটাতে পিছি বনাই খাই চাবচোন কেনেকুৱা লাগে আৰু গ্ৰাইণ্ডাৰত পিছি খাই চাব, বহুত ডিফাৰেঞ্চ। গতিকে মই আজি আপোনালোকক এনেকৈ পটাত পিছি দেখুৱালোঁ। আৰু যদি মোৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। Breathe in the air, the light that surrounds me.